Follow me. Hello guys, এতিয়া আহি পালো আমি বৰুৱা তেল ডিপো। গাড়ীত তেলটো ভৰাই লৈছো আৰু ভৰাই মেলি ডাইৰেক্ট গৈ আছো। পালোহি ভাল ভাল এ গৈ আছো ভূখণ্ড গছ ন লাষ্টতে ভাঙি গ'ল বুজা না সানি ভয়ন ওলমা থৈছিলো তাক ভাঙি গ'ল ভোপো খেতি চলিছে বুলি কি নয় না স্কুটি দিছে যে হা নয় না স্কুটি দিছে ৰঙা স্কুটি স্কুটি হেল্ল' গাইজ আহি পালো এতিয়া শ্বুটিং লোকেশ্যন পাইছোহি আমি লোকেশ্যনত আৰু গোটেই মানুহখিনি ব্যস্ত হৈ আছে আৰু নিজৰ নিজৰ কামত বাকী এইফালে ধৰক আমাৰ বাকী মানুহখিনি কি কৰি আছে আহি পালোহি শ্বুটিং প্লেচ এয়া আমি ধুব নমস্কাৰ কোৱা কেনে কি হ'ব মানে বিৰাট মস্তি লাগিছে মানে ৰ'দটো বহুত ধুনীয়া আহিছে তো এতিয়া আজি পৰিৱেশটো ভাল হ'ব মানে ঠিক এই টন ঐ বঢ়িয়া ন ভাল হ'ব বুলি ভাবিছোঁ ঠিক আছে অ'কে ভাইটি কোৱা তোমাৰ নামটো মোৰ নাম অনন গগৈ ঘৰ কোনখিনি তোমাৰ মোৰ ইয়াতে জকাই ঠিক আছে ন ঠিক আছে আমাৰ এইফালেতো চবেই চিনি পালেই পুৱ বুলি সকলোকে নতুন বছৰ শুভেচ্ছা আৰু বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আমাৰ নতুন এটা বিহু আহি আছে নয়নাহৰ কণ্ঠত আজি শ্বুটিঙৰ আমি শুভাৰম্ভ কৰিব ওলাইছোঁ সকলোৱে আদৰি ল'ব বুলি গীতটি আশা ৰাখিলোঁ গাঁৱলীয়া গান যে এই গানটো গাঁওখনি মোৰ বুকুৰে গাঁওখনি মই গান শুনিছে আৰু আপোনালোকে আঁকোৱালি লৈছে সেইকাৰণে মই আপোনালোকক বহুত ধন্যবাদ জনাইছোঁ আজি পিঠা লেপিলে কেনেকুৱা লাগে পিঠা লেপিলে মজা লাগে ন শিৱসাগৰৰ দিচাংঘা ভইচ মেছেজত তুলিতে মৰম নাই শুনিলে জাননে কিবা কিবি কল লাগি যায় কিবা কিবি কল লাগি যায় মোলা চাব লাগে দেই নাচা হাই আকৌ ইফালে জানমণি গগৈ আপোনালোকৰ পৰিচিত আমি এতিয়া ভিডিঅ' একেবাৰে শ্বুটিঙৰ আজিৰ দিনটো শেষৰ ফালে আগবাঢ়িছোঁ এইকেইটা ফুচু ফাচা কিবা কথা পাতি আছে মই জানিব চেষ্টা কৰিম ফুচু ফাচা কি কথা পাতিছিলে আমি জীৱনৰ মনৰ কথা পাতি আছোঁ যিহেতু আমি আগবাঢ়িছোঁ এই শ্বুটিংটোত লগতে বহুখিনি বস্তু আমি কৰিছোঁ ভাবিছোঁ যে কেনেকৈ আমি আগুৱাই গৈছোঁ ৰাইজৰ মাজত জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছোঁ এই সংগ্ৰাম কঠোৰ সংগ্ৰাম এই সংগ্ৰামৰ মাজত যে আগবাঢ়িব পাৰিছোঁ ধৰা শদিয়া আহোম বুলি কা কৰোঁ আৰু বিভিন্ন শ্বৰ্ট
আপোনাৰ বেকাৰ আছে প্ৰেমৰ ক্ৰিকেট আছে ইমানখিনি হেৰিয়ত যে আমি আগবাঢ়িছোঁ ৰাইজৰ সঁহাৰি পাইছোঁ এই দুইজনে আমি ফুচফুচাই পাতি আছোঁ যে কেনেকৈ সদায় কঠোৰ সংগ্ৰাম কৰি আগবাঢ়ি যোৱা মানুহৰ সদায় সফল হয় তাকে আমি দুইজনে আলোচনা কৰি ঠিকে কৈছে ঠিক আছে জানমণি কোৱা দ্বিতীয় দিনা শ্বুটিং ভাল লাগিছে কি ক'ম কোৱা কেনেকুৱা ধৰণৰ লাগিছে এনে অভিজ্ঞতা তোমাৰ ভিডিঅ' গানত প্ৰথমবাৰ অফিচিয়েল ভিডিঅ'ত অভিনয় কৰিছা ভালে লাগিছে ভাল লাগিছে ধুনীয়া গীত এটি আহি আছে সকলো ৰাইজে আদৰি ল'ব ইয়াৰ পাছত ৱেব ছিৰিজ প্ৰেমৰ ক্ৰিকেটতো তুমি কৰিব লাগিব এই গীতটোৰ পাছতে নিশ্চয় কৰিম দা আছামত আহি আছে দা আছাম এইফালে নমস্কাৰ মোৰ নাম প্ৰজ্ঞাজ্যোতি লাহন আৰু আজি বিশেষকৈ খাপলাংগাক চাই বিৰাট ভাল লাগিছে মাই ডগছ খাপলাংগাৰ মুখৰ চকুৰ যিটো এক্সপ্ৰেশ্যন নকৈছোঁ আৰু সেইটো এক্সপ্ৰেশ্যনকে অকল খাপলাংগাই যিটো দিব পাৰে মন জীৱন কৰি নদী কাষত নবহি কি কৰি আছা তুমি এই আৰু দৃশ্যখন চাই আছোঁ আমাৰ নয়নদা আছে নেকি জানো খুবেই ভাল লাগিছে মানে শেষৰ পৰ্যায় পাইছেহি তথাপি মানে চাই আমনি লগা নাই মানে শ্বুটিংবিলাক ইমান ধুনীয়া এটা পৰিৱেশ ধুনীয়া আৰু ভাল লাগিলে কি ক'ব আপুনি অভিজ্ঞতা আপোনাৰ বহুত ভাল লাগে তোমালোক আজি অভিনয় কৰা দেখি মোৰ বহুত ভাল লাগিছে নতুন ল'ৰা উঠক মই সেইটোৱে বেছি আশা কৰোঁ আৰু ভাল লাগিছে বহুত মই ভাইটিজন ভালকৈ কৈ দিব আৰু বুজাই দিব ভালকৈ আটাইলৈকে ভোগালী বিহুৰ আন্তৰিক শুভকামনা জনাইছোঁ আৰু শুভেচ্ছা জনাইছোঁ যিটো এলবাম শ্বুটিং কৰি আছে সেইটো একদম সৌন্দৰ্যময় হওক আৰু ডিব্ৰুগড়ৰ ষ্টাৰ এনিৰ পৰা মই সকলোলৈ শুভেচ্ছা জনাইছোঁ আমাৰ এইটো মাইধন কি ক'বা তুমি কেনেকুৱা লাগিছে বহুত ভাল লাগিছে শ্বুটিং চাব আহিলোঁ আজি আৰু মোৰো আছিলে ভাগ কিন্তু কপাল বেয়া আহিব নাপালোঁ আৰু ঠিক চাব আহিছোঁ একো নাই আৰু চাই থাকিব ধ্ৰুৱদা সকলোখিনি দেখাই থাকিব খুব সুন্দৰ সুন্দৰ লোকেশ্যনত আমাৰ শ্বুটিং চলি আছে চাব সকলোৱে আৰু গানটো শুনাব ধ্ৰুৱদাই অত্যন্ত সুন্দৰ আৰু সকলোখিনি দেখাই যাব চাই থাকক সেয়াই আৰু নমস্কাৰ কচু ফাচা চলি আছে দেই এই আলোচনা চলি আছোঁ শাহুমা আপুনি কি ক'ব বোৱাৰীজনী দিবনে আমাৰ ঘৰলৈ বোৱাৰীজনী দিম বুলিয়ে ছোৱালী ৰাখিছোঁ কিন্তু কথা হ'ল কি নিব পৰা শক্তি হ'ব লাগিব তেতিয়াহে আমি দিব পাৰিম ইয়াতে টুইষ্ট এটা আছে দেই গাদ্দাৰী কৰে পাছত দেখাম আপোনালোকক নমস্কাৰ মোৰ নামটো শ্ৰীমতী মাৰ্টিনা সোণোৱাল অসমবাসী ৰাইজকে মোৰ তৰফৰ পৰা নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আৰু ইয়াত আহি আজি খুবেই ভাল লাগিছে সকলো মানুহবোৰ ভাল লোকেশ্যনো ভাল আছে আৰু এইটোৱে ক'ব বিচাৰিছোঁ আমাৰ ভিডিঅ'টো যাতে আপোনালোকে চবেই আঁকোৱালি লয় নিজৰ মাজলৈ চবেই ভাল পায় তাৰে চেষ্টা কৰিছোঁ তাই সদায় ওলাই থকা দেখোঁ খালি পিলিক পেলাক কৈ আঁতৰি যায় কোৱাচোন কি কওঁ নামটো কোৱা প্ৰথম মোৰ নাম গীতাশ্ৰী নেওগ কি যে পায় তই হাঁহি থাকিবি দেই খাপলাঙৰ জোকা মজা এতিয়া ৰ'ব দেই এটা কি যে পায় তই হাঁহি থাকিবি দেই খাপলাঙৰ জোকা মজা এতিয়া ৰ'ব দেই এটা